গুড ইভিনিং ফ্ৰেণ্ডছ, টিকি ব্লগলৈ আপোনালোকৰ স্বাগত জনালোঁ। বহুত দিন আপোনালোকৰ ব্লগ দিব পৰা নাই, অলপ বুঢ়ী নিজৰ এটা কিবা কামত লাগি থকাৰ কাৰণে ব্লগ কিছুমান দিব পৰা নগ'ল, আৰু এতিয়া আপোনালোকৰ ব্লগ আকৌ আৰম্ভ কৰিম বুলি ভাবিছোঁ। সেইটো কাৰণে আপোনালোকৰ চাই থাকোঁ, যদি ভাল লাগিলে লাইক কৰক, কমেণ্ট কৰক, শ্বেয়াৰ কৰক। আপোনালোকে যিমানখিনি ছাপোৰ্ট কৰিছে তাৰ কাৰণে অশেষ ধন্যবাদ। যদি কোনোবা মোৰ নতুন আহিছে মোৰ চেনেললৈ, তেওঁলোকক স্বাগতম জনালোঁ। আৰু যিসকলে মোক উৎসাহ উদ্দীপনা জনাই আছে তেওঁলোকক অশেষ ধন্যবাদ জনালোঁ মোৰ ফালৰ পৰা। আপোনালোকে ভিডিঅ'টো যিমান পাৰোঁ দেখুৱাবলৈ চেষ্টা কৰিছোঁ, মাজতে কাৰণ ভিডিঅ' বনাবলৈ মন যোৱা নোযোৱা হৈছিলে, কাৰণে মই বনোৱা নাছিলোঁ। এতিয়া অলপ আপোনালোকক দিম বুলি ভাবিছোঁ আপোনালোকক। তাকে ভিডিঅ'বোৰ চাই থাকক, আপোনালোকে যদি ভাল লাগে আপোনালোকে লাইক কৰক, কমেণ্ট কৰক, শ্বেয়াৰ কৰক। আজি মই আহিলোঁ ফুৰিবলৈ অকণ, বজাৰ মৌ বজাৰ বুলি কয়, তাৰে কিছু দৃশ্য দেখাম আপোনালোকক। যদি ভিডিঅ'টো ভাল লাগে আপোনালোকে চাওক, বেয়া লাগিলেও কমেণ্ট কৰিব, ভাল লাগিলেও কমেণ্ট কৰক। কিন্তু বহুদিন ভিডিঅ' নিদিয়া নাছিলোঁ আৰু কিছুমান ভিডিঅ' অঁতৰাইও দিয়া হ'ল, তাৰ কাৰণে বেয়া নাপাব আপোনালোকে। আৰু ইচ্ছা ইমান ভালো হোৱা নাছিলে, আৰু ভিডিঅ' নবনাই মানে ইমানকৈ ক'বও নোৱাৰা হ'লোঁ, ভালকৈ নজনাই নিচিনাই হ'লোগৈ। আৰু বহুদিন ভিডিঅ' বনোৱাও নাই। এতিয়া চাই থাকোঁ আপোনালোকে ভিডিঅ'টো, যদি ভিডিঅ'টো ভাল লাগে আপোনালোকে লাইক কৰক, কমেণ্ট কৰক, শ্বেয়াৰ কৰক, ছাবস্ক্ৰাইব কৰক। কিন্তু আৰু চাইডৰ নটিফিকেশ্যন বেলটো অন কৰিবলৈ কিন্তু নাপাহৰিব, ঘণ্টিটো বজাই ৰাখিব। চাই দিয়া ভিডিঅ'টো আহক, লেটছ গো। ওৱান আৱাৰ লেটাৰ। हाबाया बेसे मा गोदायदोंमोन ना दाउ गोदायदोंमोन आरो दा दङ हाबा ए बागानसालियाव बागानसालिनि खादान फादान जायलाबो नङा माइलाबो नङा औ खादान फादा हरसे खाथि माथा Thank you.
খালে কাঁচা মাছ লাগে আজি লবি আর কালি বিয়া হয় কি তেরোটা আছে হ্যাঁ গুটি হ্যাঁ তেরোটা আছে এইটো খাম না কালি কেন লো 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 কুটি দিয়ে